আবেলিবোৰ উৰুঙা উৰুঙা লগা হ'ল। সন্ধিয়া ভাঙি নামি অহা নিশাৰ জোনটিও ৰংবিহীন হ'ল। অলস নিৰসভাৱে জ্বলি নুমি আছে তৰাবোৰ। এয়াইতো বিচাৰিছিলোঁ। তীব্ৰবেগী একঘেয়ামী জীৱনৰ গতিয়ে বাট সলাওক বুলি সলালে দেখোন। ভাল লগা নাই আবেলিবোৰ, ভাল লগা নাই সন্ধিয়াবোৰ। ধুমুহা বলাৰ আগৰাতিলৈ নিতাল ৰাতি ৰিণি ৰিণি ভাহি অহা কুলিৰ মাতটোও নুশুনা হ'লোঁ। নিশাবোৰ জয়াল হৈ আহিছে। ব্যস্ত চহৰ ব্যস্ত জীৱন বুলি আপত্তি কৰা আমিবোৰে দেখোন ব্যস্ততাহীনতাত বিৰক্ত হৈছোঁ। নিঃশব্দ ৰাতিবোৰ শংকিত হৈছোঁ। নোৱাৰি, ভাল নলগা হৈছে সন্ধিয়াবোৰ, উৰুঙা উৰুঙা আবেলিবোৰ। ব্যস্ত জীৱনৰ অভিমানবোৰে স্তব্ধ চহৰখনত ৰুদ্ধ হৈ ৰৈছে। নিঃশব্দতা নেওচি আকৌ উভতিব কুলিটি, উভতিব আশাৰ বতৰালৈ। হেৰুৱা ৰঙালী ৰাং ঢালি হ'বহি ৰূপহী উচ্ছ্বাস হৈ। দিশ উন্মিষিত অৰুণ প্ৰভাই আনিব সৃষ্টিৰ নতুন বতৰা। হেঁপাহবোৰো উঠলি উঠিব। জীৱনো হ'ব আপোন পাহৰা। স্তব্ধ চহৰখন ব্যস্ত হৈ উঠিব। আবেগবোৰকো চিকুটি জগাব। মানৱ প্ৰেমৰ অশ্ৰু বন্যাই জাতি কুল ভেদ আঁতৰাই নিব। বহাগী সুৰুজ আকৌ ওলাব, শিকাই দিব মানুহক মানুহ হৈ জীয়াই থকাৰ গান।